সমূহ অসমবাসী ৰাইজলৈ আমি আজি গৰু বিহুৰ শুভেচ্ছা জনাইলোঁ। আজি বতৰ বেয়া, ৰাতিপুৱাৰ পৰা ধাৰাসাৰ বৰষুণ, তথাপিতো আমি পথাৰৰ মাজতে এনেকৈ গৰু ধুৱাবলৈ আহিছোঁ। প্ৰতি বছৰে আমি নদীত প্ৰতি বছৰে নদীত নিওঁ, কিন্তু এই বছৰ বৰষুণ নোহোৱাৰ কাৰণে আমি নদীত গৰু নিব নোৱাৰিলোঁ, কাৰণ নদীত পানী ফুল হৈ গৈছে। এয়া সমীৰণে গৰু ধুৱাই আছে। দীঘলেতি দীঘল পাত গৰু কোবে জাক জাক, তই হলি বৰ গৰু। বিহুৰ আনন্দ পুখুৰীতে গা ধুই আছে, লাগুই গা ধুই আছে, ঠাণ্ডাত গা ধুই আছে। গৰু বিহুৰ আনন্দ ইহঁতৰ।